নমস্কাৰ, স্বাগতম জানাইছো অন্য এটা ভিডিঅ'লৈ। আৰু চাওঁতে চাওঁতে বিয়াখনো আহি পালে। যোৱাকালি আপোনালোকে চালে জোৰোণ, তাৰে আগতে চালে হালদি। আৰু বহুতে সুধি আছিল যে বিয়া কাৰ। আপোনালোকে ইতিমধ্যে গম পালে যে বিয়া কাৰ। আৰু আজি বিয়া বুলি মই বঢ়িয়াকৈ ওলাইছোঁ। চাওক মোৰ লুকছটো এবাৰ, চাওক বঢ়িয়াকৈ সাজি কাচি। আৰু মোৰ মেকআপ লুকছটো কেনেকুৱা লাগিছে কমেণ্ট কৰিব। মেকআপৰ কাৰণে মই হেল্প লৈছিলোঁ, মানে আস্তাৰা বৌ বুলি কওঁ আমি, তেখেতে বহুত ধুনীয়া মেকআপ কৰে, তো তেখেতৰ হেল্প লৈছিলোঁ। বঢ়িয়াকৈ খোপা চোপাতে হৈ গাঁঠি দিছে আৰু, মই খোপা গাঁঠিব নাজানোতো। তো কেনেকুৱা হৈছে মেকআপটো কমেণ্ট কৰিব, একদম নাপাহৰিব। বহুত দিনৰ মূৰত এনেকৈ খোপা গাঁঠিছোঁ আৰু বহুত দিনৰ মূৰত এনেকৈ মেকআপ কৰিছোঁ। লাষ্ট ফটোশ্বুটত কৰিছিলোঁ নেকি। আৰু এতিয়া বিয়াখন হ'ব, যোৱাকালি জোৰোণ য'ত হৈছিলে শান্তি পেলেচ, তো তাতে যাব লাগিব শান্তি পেলেচত শান্তি ল'বৰ কাৰণে। তো যাওঁ আৰু এতিয়া, আৰু তাতে আজি কোনোবা আহিব আৰু ইউটিউবাৰ, তাত গৈ বিয়াৰ মাহল দেখাম আৰু আজি। তো এনেকৈয়ে মই মেকআপৰ আয়োজন চলাইছিলোঁ আৰু আজি আখতাৰাবোৰ হেল্প লৈ ধুনীয়াকৈ তেখেতে মোক মেকআপটো কৰি দিছিলে এনেকৈ। তো গাড়ীত বহি ললো বঢ়িয়াকে। আৰু পিছফালে আম্মাহঁত আছে, আম্মাহঁত যাব ফেন্সিত, এফালে আম্মা বাইটি হায়া আৰু মই বিয়াত যাম, ডাইৰেক্ট বিয়াত গৈ দেখাই আছো। তো আহি পালো শান্তি পেলেচ বঢ়িয়াকে, আৰু এইফালে তই বদ্ধ হৈ আহিছে আজি, অ ভাল লাগছে। আৰু পেটলাও আহিছে এইফালে, অ পেটলা বিয়া কেতিয়া পাতবি? আজি তোৰ বিয়াখন পাতি দিম এতে, গম পাইছা নে নাই? বিয়া খাই লওঁ। আজি চোন লাইট চাইট জ্বলে দিলে, আমি আহিম বুলি নাকি? আমাক কালি ঠগ দেখা পাই গেলে লাইট চাইট জ্বলে দিলা বোধ হয়, ভাল লাগছে না? ন এতিয়া কেমেৰা তত মেকআপ বসছি বোধ হয় মোৰ। দে তই বিয়া খাব আহিছা বা আছা নেকি? ফাইনেলি বিয়া আহি পালো, তোর দেখোন পুরা মিলি গৈছে রে, মোৰ আৰু গীতৰ পুৰা মিলি গৈছে দেখছে, এইবিলাক অন্তৰৰ মৰম। মনে মনে অ নীলু কি খবৰ? তোমাক আজি প্ৰথমবাৰ মোৰ ভিডিঅ'ত, এবাৰ কইনাৰ তাতে গৈ আছো, কইনাই সেইটো গৈ আছো কইনাৰ তাত। কইনাৰ মাকৰ লুক আজি চাওক, আজি বেছি ভাল লাগিছে আপোনাক সঁচাকৈ, অ নিজে সাজিছে বা। তো আমাৰ ফালৰ পৰা তোমালৈ উপহাৰ, কইনাৰ আজি ফুল লুক একবাৰ দেখাই দিলো। মাই গড মেকআপ, তোমাকো ভাল লাগছে? খোপাটো একবার দেখাই দিও ৰবা, পিঠিত ডিজাইন ডেঞ্জাৰছোন। আৰু তোমাৰ লেহেঙ্গা যোৰ একবার ঘূৰি দিয়া, ইমান কষ্টকৈ আহিছা, পিছত কবাহে আফ্ৰিনে মোক ঘূৰবা নিদিলা, চবকে ঘূৰবা দিলা। আফ্ৰিনে মোক বা বুলি মৰম বহুত কৰে, ঘূৰিব দিয়ক নিদিয়ক, ভিডিঅ'ত আন্তৰিকতা থাকে নাথাকে, থাকে থাকে, কিন্তু মনৰ পৰা সদায় মৰম সদায় থাকে। ইয়াত কইনাৰ বৌ আজি একদম পিংকি পিংকি আৰু পুৰা জিলিকি আছে, বা লাগিছেতো, লাগিছে, তুমিও জিলিকি আছা। আৰু এইফালে তোমাৰ অ ডিস্কো ডেন্সাৰ, একদম ডিস্কো ফিলিংছ হৈ গৈছে, বা অ বঢ়িয়া। জুপিক চাওক লুকস, বা তুমি জোৰোণতো নাহিলা, হালদিতো নাহিলা। আৰে মোৰ অলপ প্ৰবলেম এটা হলে কাৰণে। কিনো প্ৰবলেম হ'ল তোমাৰ? অকণমান হাতত দুখ পালে, এক্সিডেণ্ট হ'ল। অ আৰু সমীৰন্তক চাওক, বা দিনক দিনে হেণ্ডচাম হৈ গৈ আছে ল'ৰাটো, মোক চায়ে আছে দিনৰ পৰা। গাইজ আমি কইনাক উঠাই পেলাই আমি বহি গলো, আমি কইনা নাই, কইনা নাই, কইনা চেঞ্জ কৰিব গৈছিলো, আমি বহি লৈছো, কইনাক পাত্তা দিয়া নাই বুলি কওঁ, কইনা উঠি গ'ল। আৰু আৰু বহুত ইউটিউবাৰৰ বিয়া কৰিলে, আফ্ৰিনৰ আছে, বহুত মানে বহুতৰ আছে। আৰু তাৰে আগত তাইৰ জুপিৰ বিয়া আহি আছে অতি সোনকালে, হয় বাইদেউ, হ'ব পাৰে দে, সঁচা কথা। কইনাৰ ফ্ৰেণ্ডৰ লুকছ আজিহে ভাল লাগিছে, অ আজিহে মজা লাগিছে। যোৱাকালি কোনোবা এটাই কমেণ্ট দিছিল য়েল্ল'টো ভাল লাগিছে বোলে, আৰু এইফালে চাওঁ আজি ব্লেক ব্লেক হৈ আহিছে, বা মজা। গোপিনী মেখানৰ মাজত, তই গোপিনী মেখা আগত আছে কাৰণে তই পুৰা আগত বহি লৈছা, শ্ৰীকৃষ্ণ আঞ্চলি আমাৰ হয়নে? দে তই এতিয়া ফুচকা খোৱা সময়, ফুচকা খাব লাগে, ভালকে আহিব দেই দাদা। ফুচকা খালো, এতিয়া অলপ পকোৰা খাওঁ।
Itu kipu kora dada? Itu ves pokora. Ves pokora. Ves pokora khawalo. Khawagi nanti. Cup coffee loi long, coffee. Ya aku berana ya, sup kham. Coffee olo sup. Toi khale gorom gorom jilapi o ahi gol, ekhon khau dio karu. Niyam to koru. Aku era nai. Koinar bhaek. Aji bhal lagise. Koinar bhabi. Wow, moja lagise de. Ene kole aru heju. Kap moi keto juta tarib nokoru. Ma bahut mufat hoy. Wa, ene ene hoyse. Ene hoyse bahut mufat hoy. Bahut besi এই ফালে গুটে Aru ei phale janopriyo youtuber toy moy tolls mane krishnangi ba aja ghuri diok sun ebar sao ba moja ekdom pura different kapur eti happy niso du bosor hobo yo onai bhalo dekhi lok pai video dekhi thako aji real ta sa paman khal lagise ekdom ekdom aru moi logot stylish kapur dinim ba duniya lagise aru eta khabo lage khowar komoy joldi joldi bohut kiba kibi dessert to ebla ase khao holo Oke, baki waktu besok kam aku teh saumin. Ki, tumi zimmara, tumi saumin khabo nalage. Aji boy sit kai asu, sorry. Aji kiye se, aji. Aji chito asu hoye gelo. Aji chito asa hai kene. Aji zimmara lora khabo nalage kintu. Ha no? Aji mor lora khabo nalage. Aji mor lora khabo nalage. Koi ke saumin losu? Saumin khabo lage. Otha besok saumin. Haldi dinau saumin aru aji biyat dinau saumin. Aku teh saumin tamen khai long tapi sok khan khab. Toi ja khabo kane ifale saumin bhat pulao. Kintu moi bhat loisu. Aru ifale dali ase, dali nolau. Ifale bhaji ase, moi bhaji nolau. Ifale etu ki ponir no? Ponir olop di diok. Ponir long. Etu mas. Mas. Mas loi long. Ifale chicken ase. Congratulations. Aji pura mane tiri hoi geli aru. To eta dora ahi boro hol khai loi sob ekdom mane energy loss. নিয়ম নীতি কিবা কিবি হৈ আছে আজি প্ৰথমবাৰ দেখিছো এফালে তুমি কি পানী লৈ আছা তুমি কি কৰবা দৰাৰ ভৰি ধোৱাবা আজি অলপ মানে আজি অলপ নতুন নিয়ম দেখাবা মই এনেকুৱা বিয়া মানে মানে কি আৰু আমাৰ কাষ্টৰ বিয়া দেখিছো মুছলিম কাষ্টৰ এওলোকৰ কাষ্টৰ দেখা নাই দৰা কাদৰৰ মানে সব এফালে ৰেডি একদম নিয়ম নীতিৰ মাজত তো দৰা তো কিতি আইবই মোৰ দৰা কি কৈ থাকা মানে হসকে বিয়া বুলি ভাবছি নাই দে না বাবে দে আপি চলিয়ে ঠিক হোৱা নাই তাকে দু লড়া তো নাই রে লড়াই ঠিক হোৱা নাই লড়া তো ঠিক হলে বিয়াখন সোনকালে খাব পাৰি আৰু যদি কোনোবা সিঙ্গেল আছে মোক কন্টাক্ট কৰিব ইনষ্টাগ্ৰামত মোৰ ফটো ফটো মিলি আছে তাহলে মোৰ সাবস্ক্রাইবাৰ প্লাস দৰাৰ ভনীয়েক অ দৰাৰ ভনীয়েক বা মোৰ ভিডিও চাই বুলে
ফলে দড়া ঘরৰ পৰা ঠুলিয়া লৈ আহিছে ঢোল বজাবৰ কাৰণে সাউক একদম ইউনিক কনসেপ্ট দেখিছো প্ৰথমবাৰ আজি ফালে কিবা কিবি নীতি নিয়ম হ'ব এতিয়া সব দড়া এবাৰ হাঁহি মাৰি দিওক আমাৰ দড়াটো কংগ্ৰেচুলেচনছ আজি পৰা একদম পুৰা বিবাহিত জীৱন আৰম্ভ আৰু একদম বঢ়িয়া জুক আহিম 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 তো এতিয়া এইফালে দড়া আহি পালে এইফালে দড়াৰ কিবা কিবি নীতি নিয়ম হ'ব আৰু এই দড়ার মানে নীতি নিয়ম হওয়ালৈকে এওঁলোকৰ বহুত মানে দেরি হৈ যায় তো তেতিয়ালৈকে ৰখিব নোৱাৰিম তো এতিয়া ঘৰলৈকে যাও ভাগৰ লাগিছে তো এইখিনিতে ভিডিওটো সামৰিছো যদি ভিডিওটো ভাল লাগিছে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব বাই বাই যাও তো আজি লৈকে ইমানতে সামৰিছো যে মই 30 কৰবা যাও 30 কেন কৰা এ পাহৰছো অপা হাল্লু তাই শিকাইছে কিন্তু 60 কৰবা কানে ও বেতলা বাই বাই তোৰ এখন খামাৰ হুনকালে একদম দে বাই বাই তোমাক মই এনেকে বিচাৰছো বগলিও মাছ এনেকে নিবিচাৰে মই তোমাক এনেকে বিচাৰিছো প্ৰেমিকায়ো প্ৰেমিকক নিবিচাৰে আইও মাল্লা এটা ডাইলগ এনেও নিবিচাৰে এনে নিবিচাৰে মই পাঁচবাৰ ফোন কৰিছো